নমস্কার, ষ্টুডিঅ'ত মই দীপানিতা। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। অসমখনক ইছলামিক ষ্টেট হ'বলৈ নিদিও, অসমখনক একাংশ চৰাঞ্চলৰ অবৈধ লোকে ইছলামিক ষ্টেট বনাবলৈ উঠি পৰি লাগিছে, এই মন্তব্য কৰিছে। এনেদৰে হুংকাৰ প্ৰদান কৰা পৰিলক্ষিত হৈছে বিশ্ব হিন্দু যুৱ পৰিষদৰ তৰফৰ পৰা। এই মুহূৰ্তৰ এই খবৰ আমি জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক। চৰাঞ্চলৰ অবৈধ লোকে ষড়যন্ত্ৰ ৰচিছে অসমক ইছলামিক ষ্টেট বনাবলৈ। এইখন অসম মোগলৰ নহয়, অসমত হিন্দু অসমীয়াৰ আধিপত্য থাকিবই লাগিব। মোগলৰ আক্ৰমণত অসমত জন্ম হয় লাচিত। আমচুক মোগল আখ্যা হিন্দু যুৱ পৰিষদৰ। আমচুক এইবাৰ মোগল বুলি আখ্যা দিয়া প্ৰদান কৰা হৈছে, আখ্যা প্ৰদান কৰা পৰিলক্ষিত হৈছে হিন্দু যুৱ পৰিষদে। আমচুক মোগল আখ্যা হিন্দু যুৱ পৰিষদৰ ডেৰ কোটি মুছলমানেৰে অসম আন্দোলনৰ হুংকাৰ দিয়া আমচুক কোন হয় বুলি মন্তব্য কৰিছে। অসমক মোগলৰ দেশ হ'বলৈ নিদিও, লাচিতৰ দেশ অসম, লাচিতৰেই অসম বুলি মন্তব্য কৰিছে হিন্দু যুৱ পৰিষদৰ তৰফৰ পৰা। আমচুক তীব্ৰ ভাষাৰে সমালোচনা কৰিছে, ডেৰ কোটি মুছলমানেৰে অসম আন্দোলনৰ হুংকাৰ দিয়া আমচুক কোন হয়। এইখন অসম মোগলৰ নহয়, চৰাঞ্চলৰ অবৈধ লোকে ষড়যন্ত্ৰ ৰচিছে অসমক ইছলামিক ষ্টেট বনাবলৈ। যিহেতু এক সংবাদমেলৰ আয়োজন কৰা হৈছিল হিন্দু যুৱ পৰিষদৰ তৰফৰ পৰা, কি কৈছিল এই সংবাদমেলখনত কিছু দৃশ্য আগবঢ়াইছো। অসমৰ সাম্প্ৰতিক পৰিস্থিতিৰ ওপৰত যে অসমত আজি জাতীয় অভিভাৱক হিচাপলৈ ওলাবলৈ গৈছে আমচু বা সদৌ অসম সংখ্যালঘু পৰিষদ, বা যিটো আমি আমচু বুলি সকলোৱে জানো। আমচুৱে 19 ডিচেম্বৰত এখন সংবাদমেল পাতি তেওঁলোকে চিৎকাৰ ধিৎকাৰ কৰিছে, অসমত ডেৰ কোটি মুছলমান, ডেৰ কোটি সংখ্যালঘু লোক লৈ অসমৰ এখন অসম আন্দোলন নামেৰে এখন নতুন এটা নামকৰণ কৰিবলৈ গৈ আছে। অসম আন্দোলন যিটো হৈছিলে, অসম আন্দোলনৰ তেওঁলোকে বিকৃত ৰূপ দি পেলাই যে অসম আন্দোলন আমি গঢ়িম, আৰু তেওঁলোকে সংবিধানক দোহাই দিছে, মানৱ অধিকাৰ আয়োগক তেওঁলোকে টানি আনিছে। আনি পেলাই অসম চৰকাৰৰ লগতে ভাৰত চৰকাৰক তেওঁলোকে কৈছে যে উচ্ছেদ কাৰ্যসূচী বন্ধ কৰিব লাগে। আমি তেওঁলোকক ধিক্কাৰ দিছোঁ, আৰু আমচুক আমি নিষিদ্ধ ঘোষিত কৰিবৰ কাৰণে অসম চৰকাৰ লগতে ভাৰত চৰকাৰক আমি আহ্বান জনাইছোঁ, যিহেতু তেওঁলোকে স্পষ্টভাৱে হুংকাৰ দিছে যে আমচুৱে অনাগত দিনত অসমত এক জংগী আন্দোলন গঢ়ি তুলিব, আৰু তাৰবাবে যদি কাৰোবাৰ জগৰীয়া কৰিবলগা হয় বা কিবা কৰিবলগা হয় তেওঁলোক দুখী নহয়, যিটো জেহাদ ঘোষণা কৰিলে সেইটো কাৰণে আমি তেওঁক ধিক্কাৰ প্ৰদান কৰিছোঁ। আৰু আমি সেই কথাষাৰক আমি অভিজ্ঞতা কৰি পেলাই এটা কথা কওঁ যে অসমত অসমীয়াৰ অস্তিত্ব চলি থাকিব, অসমত অসমীয়াৰ খিলঞ্জীয়াৰ দপদপনি চলিবই লাগিব, কোনো বাহিৰাগত অবৈধ নচলিব। যিহেতু আমচু গঠন হৈছিল কেলে, অসম আন্দোলনৰ বিপক্ষ ৰূপত অসম আন্দোলনক ৰুধিবৰ কাৰণে আমচু গঠন হৈছিলে, আৰু তেওঁলোকে এতিয়া অসম আন্দোলনৰ নাম দি পেলাই যদি লজ্জিত কৰিছে অসমীয়াভাষীক, আমি তেওঁলোকক ক্ষমা প্ৰাৰ্থনা খুজিবৰ কাৰণেও অসমবাসীৰ ওচৰত আমি তেওঁলোকক আহ্বান জনাইছোঁ, আৰু আমি আমচুক আহ্বান জনাইছোঁ যে তেওঁলোকে অসম আন্দোলন কৰিবৰ কাৰণে তেওঁলোকে চৰচাপুৰি অঞ্চলত গৈ পেলাই তেওঁলোকৰ লোকসকলক ড্ৰাগছ সৰবৰাহ কৰিবলৈ বন্ধ কৰিবলৈ ক'ব লাগে, অবৈধ মাটি দখল বন্ধ কৰিবলৈ ক'ব লাগে, আৰু লগতে তেওঁলোকে জনসংখ্যা যিটো উৎপাতত বহাই আছে, সংখ্যালঘু যিখিনি মানুহসকলে, যিহেতু অসমীয়া মানুহে আজি গৰীয়া মৰিয়া যিখিনি অসমীয়া মুছলমান লোকো আজি অসমীয়া তেওঁলোকে আদৰি লৈছে, তেওঁলোকৰ জনসংখ্যাও আমাৰ অসমীয়া মানুহৰ দৰেই, কিন্তু যিবোৰ অবৈধ লোক, যিবিলাক চৰচাপুৰ অঞ্চলত বসবাস কৰা লোক, তেওঁলোক এতিয়াও জনসংখ্যাৰ তুলনাত 10 জন 20 জন এটা এটা পৰিয়ালত এতিয়াও তেওঁলোকে বহাই আছে। যিটো সময়ত অসমীয়া লোকসকলে অসমীয়া বুলি কৈ পেলাই NSM হওক NRSM হওক সহযোগ কৰি পেলাই পৰিয়াল পৰিকল্পনালৈ তেওঁলোকে সকলোৱে সমৰ্থন কৰিলে, কিন্তু সেই চৰচাপুৰি অঞ্চলৰ লোকসকলে এতিয়াও অবৈধভাৱে অসমখনক ইছলামিক স্থান বনাবৰ কাৰণে তেওঁলোকে যিটো পৰিকল্পনা কৰিছে, ইছলামিক লোকসকলে যিখিনি বিশেষকৈ অবৈধখিনিৰ কথা কৈছে, যিখিনি চৰচাপুৰিত আছে এতিয়াও, আৰু তেওঁলোকক সমৰ্থন জনাই আমচুৱে ভূমি জেহাদ, লেন জেহাদ, সকলোখিনি জেহাদ, লাভ জেহাদ কৰি পেলাই তেওঁলোকে যদি পৰিকল্পনা কৰিছে, আমি এইটোও ভাবিছোঁ চক্ৰান্ত আছে আমচুৰ চাগৈ, যে এটা PFI বা জেহাদী কাৰ্যকলাপো হ'বলৈ ভৱিষ্যতে চাগে গৈ আছে। সেইটো কাৰণে আমি প্ৰতিৰক্ষা বিভাগক আমি আহ্বান জনাইছোঁ যে অসমত বিশেষকৈ সেনাবাহিনী অতি মোতায়েন কৰিব হ'ল, আৰু যিটো তেওঁ জেহাদ ঘোষণা কৰিছে মোগলৰ লিখাকে, যিটো জেহাদ ঘোষণা কৰিছে আমচুৱে যে আমি ডেৰ কোটি মুছলমান লৈ ডেৰ কোটি সংখ্যালঘু লৈ পেলাই, এইবুলি ABMCও কৈছে যে 1 কোটি লৈ পেলাই, মানে